Rajyot antarjila jatayat khuli diya hol kintu rajyor bas seva aru noikho bas seva jehetu etia lage khuli diya noy take loi itimote protikriya srishti hoise bikhekoi bas seva ba bas hontha hokole teoluke salok handyman hokole malik hokole itimote jothesto protikriya teoluke jonaise aru bibhinno thait kali rintu tu ami dekhuaisilu je ISBTt hongbad mel ayojon kori lekhok totha salok rupam dottoy monor khub byakto kori sarkar le boli onurodh korisil jate ei bikhoy tur porot teoluke bibechona korok সরকারে যাতে পুনরবার বিবেচনা করক তার প্রত্যুত্তরত ইতিমধ্যে মুখ্যমন্ত্রী গৰাকীয়ে সংবাদ মাধ্যমৰ আগত জনায়েছে যে বিষয়টো ওপৰত 1 তাৰিখৰ পৰা সোৱা যাব কিন্তু যি কি নহওক তাৰ মাজতে এটা ভিডিও এই ভিডিওটো ইতিমধ্যে ভাইৰেল হৈ পৰিছে আৰু এই ভিডিওটো হৈছে যি সময়ত আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত বাছ অহা যোৱাৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰি থোৱা আছে সেই সময়ছোৱাত ৰাজনামৰ এখন বাছ বিহাৰৰ পৰা ইয়ালৈ আহাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আপুনি বিহাৰ সে ফোনটো ৰাখিয়ে না জি হ্যাঁ बिहार से है यही बस पे आया है ना राज बस में जी। आप लोग सब बिहार से ही हो हाँ हाँ ठीक है कल छुट्टा था ना बात हाँ, कल ठीक है दादा कोई बात नहीं कोविड टेस्ट हुआ कि नहीं रास्ते में हुआ है क्या था कोई दिक्कत है एक और बस एटीआर राति हाँ आमी देखा है सु एक और आईएसबीटी फोन तो सब मानु किमान लोई से आमार रास्ता आमार गाड़ी सब बंद हो गया से एक और गाड़ी सब मानु किमान स्लीपर टिलीपर गाड़ी मौजे कोई सिलो राज गाड़ी मानु भोटी एक और गाड़ी पूरा मानु भोटी गाड़ी जिकन गाड़ी बिहार पर पैसेंजर रही है से मौजे देखा है सिलो आज अपन को प्रूफ दिलो एक और गाड़ी कौन सब मानु ये बासो ड्राइवर दादा आप कहाँ से है बिहार से अभी टेस्ट कोई से भी नहीं कोई से और ये वो कागज से तो हम लोगों को देखवाए से सब को होता है सर ठीक है एक होन गाड़ी आई है से एटिया मुंह एक होन गाड़ी कोई बोलोगे एक होना है मैं खाली मुंह पूर्व टू दिलो जे हमारे लोकल बस वो रोए से दादा आप लोग बिहार से आए हैं फोन तो रखिए ना जी हाँ बिहार से है यही बस पे आया है ना राज बस में जी। आप लोग सब बिहार से ही हो हाँ जी। हाँ ठीक है कल छुट्टा था ना बात हाँ, कल ठीक है दादा कोई बात नहीं कोविड टेस्ट हुआ कि नहीं रास्ते में हुआ है क्या था আৰু এনেধৰণে নতুন এছঅপিক লৈ যি সময়ছোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ বাছ চালকসকল বা মালিকসকল হেণ্ডিমেনসকলৰ মাজত পাঠশালাতো তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে আন্তঃজিলা যাতায়াতৰ নিষেধাজ্ঞা থকাৰ পিছতো চলা যাত্ৰীবাহী বাছক ঘূৰাই পঠালে পাঠশালা বাছ মালিক সন্থাই লগতে ঘূৰাই দিলে যাত্ৰীৰ পৰা লোৱা বাছৰ ভাড়াও উল্লেখযোগ্য যে ধুবুৰী বঙাইগাঁৱৰ পৰা গুৱাহাটী অভিমুখে আহিছিল এই বাছসমূহ আনকি কেইবাখনো বাহনত আৰক্ষীৰ ষ্টিকাৰ লগাই কঢ়িয়াইছিল যাত্ৰী এয়া দেখুৱাইছো নতুন এছঅপি কেন্দ্ৰ কৰি পাঠশালাতো তীব্ৰ উত্তেজনা এতিয়া বাছ চালকসকলে বা মালিকসকলৰ যিহেতু পানীত হাঁহ নচৰা অৱস্থা হৈছে গতিকে নতুন এছঅপিক লৈ তেওঁলোকে প্ৰথম অৱস্থাত আশা প্ৰকাশ কৰিছিল 17 তাৰিখৰ পৰা বাছ চলাচল কৰিব বুলি আন্তঃজিলাৰ কিন্তু যিহেতু নতুন এছঅপিত এই কথা প্ৰকাশ নাপালে ব্যক্তিগত বাহনহে চলাচল কৰিবলৈ দিয়া হ'ল বাছসমূহ এতিয়াও চলাচল কৰিবলৈ দিয়া হোৱা নাই আৰু বিশেষকৈ গুৱাহাটী মহানগৰীত কোনো ধৰণৰ বাহিৰৰ বা বাহন বা গুৱাহাটী মহানগৰীৰ পৰাও ব্যক্তিগত বাহনেই হওক বা যি বাহনেই নহওক অন্য ঠাইলৈ বা অন্য জিলালৈ যাবলৈ দিয়া হোৱা নাই নতুন এছঅপি মতে তাকে লৈ ইতিমধ্যে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ আমি জনাই গৈছোঁ কালিৰ দিনটোতো আমি জনাইছোঁ কালিও ISBTৰ পৰা বাছ চালকসকলে এক সংবাদমেলৰ আয়োজন কৰে আৰু লেখক তথা চালক ৰূপম দত্তই ইতিমধ্যে বহুখিনি কথা তেওঁ জনাইছে আৰু বিশেষকৈ চৰকাৰক অনুৰোধ কৰাইছে যাতে বিষয়টোৰ ওপৰত যাতে পুনৰ এবাৰ বিবেচনা কৰে যোৱাকালি যিটো এছঅপি ওলালে যে ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ বাছবিলাক বুলি কোৱা নাই কমাৰ্চিয়েল গাড়ীটো বন্ধ দিছে প্ৰাইভেট গাড়ী যাব পাৰে সমস্ত ট্ৰেইনখনত শ শ লাখ লাখ মানুহ যাই আছে তাতে কৰোণা নাই আমাৰ বাছখিনি বা প্ৰফেচনেল গাড়ীখিনি চলিলে তাতে আমাৰ কৰোণা আহে নেকি আৰু যদিহে বন্ধ আছে প্ৰত্যেক গেটত পইচা দি আহিব লাগে কিয় এইটো প্ৰশাসনে ষ্ট্ৰিক্টলি ল'ব পৰা নাই আমাৰ বজালিৰ গেট আছে ৰঙিয়াত গেট আছে প্ৰত্যেকত গেটতে গাড়ী পইচা দিয়ে আৰু আহে আজি ঘটনাতে যোৱাকালি যদি বন্ধ আমাৰ গাড়ীখিনি যাব দিয়া নাই ৰঙিয়াত আমাৰ গাড়ী বন্ধ কৰি দিয়ে পইচা দিব লাগে যাব লাগে গতিকে সেয়াৰ গাড়ীখিনি পইচা দি আহে আমি সেইকাৰণে আমি পইচা দিটো আৰু যাব নোৱাৰোঁ গতিকে আমাৰ গাড়ীখিনি বন্ধ কৰিছোঁ সেয়াৰ গাড়ীখিনি আমি বন্ধ কৰা হৈছে কিমান গাড়ী বন্ধ কৰিলে আজি আজি 20খনমান হ'ল আৰু গাড়ী ঘূৰি গৈছে বন্ধ কৰা নাই আমি তেওঁলোকে ঘূৰি গৈছে নিজে ৰাজ্যৰ শ শ বাছৰ গৰাকী তথা চালক হেণ্ডিমেনৰ কাটৰ আহ্বানৰ পিছত দূৰণিবটীয়া বাছ চলাচলক লৈ নিজৰ মতামত দাঙি ধৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা প্ৰতিদিনে 500লৈ কমিলে মুকলি কৰি দিব বাছৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা 1 ছেপ্টেম্বৰৰ পৰাই এই নিষেধাজ্ঞা উঠাই লোৱাৰ ইংগিত দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে 1 ছেপ্টেম্বৰৰ পৰা যদি কভিড 500 দৈনিক 500 হোৱালৈকে আমি ৰখি আছোঁ এতিয়া 750 আছে
যিদিনাখনে দৈনিক 500লৈকে নামি আহিব সিদিনাখনে আমি ইণ্টাৰ ডিষ্ট্ৰিক্ট খুলি দিম। কিন্তু যদি 500লৈকে নামিও নাহে, 700 যদি থাকে, তথাপিতো আমি চেষ্টা কৰিম যে 1 ছেপ্টেম্বৰৰ পৰা যাতে আমি এই ইণ্টাৰ ডিষ্ট্ৰিক্টে হওক আমি খুলি দিব পাৰোঁ।